नमस्कार स्मार्ट नेक्सर अन्य भिडिओ अपना स्वागत जानसूँ आज एक नतुन और भल खबर आपलक गई शिक्षा विभागे अति सोकाले छात्र छात्रीसर आधार कार्ड बनवार बाबे व्यवस्था हाथ लैसे और इतिम्धे प्रस्तुति आरम्भ कर एस एस ए आसामक स्कूल स्टूडेंटर आधार एनरोलमेंटर नोडल एजेंसी हिसाब से मनोनीत कर प्रत्येक डिस्ट्रिक्टर ब्लॉक और डी आई ऑफिस ऑपरेटर कंप्यूटर एक्सपर्टर लिस्ट विचार से एस एस ए आसामे प्रत्येक ब्लॉकर चारिजनको ऑपरेटर नियुक्ति दिया हम यू आई डी आई ए यह ऑपरेटरक ट्रेनिंग दियार कारण शिड्यूल रेडी कर उलिये तीन सेप्टेम्बर हबलगिया ट्रेनिंग डिस्ट्रिक्ट वाइज ग्रुप वाइज डेट वाइज शिड्यूल रेडी कर इतिम्य यू आई डी आई ए शिड्यूल मते সেই সকল অপারেটরক অনলাইন যোগে গুগল মিটৰ জৰিয়তে ট্ৰেনিং দি আছে ব্লক অফিচৰ অপারেটৰ আৰু ডি আই অফিচৰ অপারেটৰ সকলক পৃথকে পৃথকে গ্ৰুপ হিচাপে ট্ৰেনিংৰ ব্যৱস্থা কৰা হৈছে এই অপারেটৰ সকলে আধাৰ এনৰোলমেণ্টৰ কাম কৰাৰ আগত অপারেটৰ আৰু সুপাৰভাইজৰ সকলৰ কাৰণে নিৰ্ধাৰণ কৰা যি এক্সাম থাকে সেই এক্সামত উত্তীৰ্ণ হ'ব লাগিব এই এক্সামত 70% বা তাৰ ওপৰত মাৰ্ক পালে সুপাৰভাইজৰ 55% 69% ভিতৰত পালে অপারেটৰ হিচাপে পৰিগণিত হয় ইতিমধ্যে ব্লক অফিচ সমূহলৈ আধাৰ এনৰোলমেণ্টৰ বাবে প্ৰয়োজন হোৱা যন্ত্ৰপাতি সমূহ প্ৰেৰণ কৰা হৈছে আধাৰ এনৰোলমেণ্ট সমূহ ব্লক প্ৰজেক্ট কৰা হ'ব নে ক্লাষ্টাৰ প্ৰজেক্ট কৰা হ'ব সেই বিষয়ে এতিয়ালৈকে অফিচিয়েল গাইডলাইন দিয়া হোৱা নাই ছাত্ৰ-ছাত্ৰীসকলৰ বাবে কৰা এই আধাৰ এনৰোলমেণ্ট নৱেম্বৰ ডিসেম্বৰ মাহত আৰম্ভ কৰাৰ সম্ভাৱনা আছে এই বিষয়ে সবিশেষ খবৰ পৰ্যায়ক্ৰমে আমি আপোনালোকক দি থাকিম এনেধৰণৰ খবৰ সমূহ সকলোতকৈ আগত পাবৰ কাৰণে সাবস্ক্রাইব বুটনটো টিপি দিয়ক আৰু ঘণ্টা বুটনটো টিপি অল নোটিফিকেশ্যন বুটনটো ক্লিক কৰি দিয়ক ধন্যবাদ।